Yo guys, fancy bazar kapro da do da mai bola aisu dei. Budi saung kiman kiman or do da. Sab 100 nai. Isn't it just your decision? I'm a babble bar. I've been like this a day. Extra. This is fancy. Fancy for that couple daughter. My yesterday, I was so tacky, but even you bought on another one. The happy daughter, my silo can go. Let's go. Guwahati fancy for that is so there, guys. আৰু এটো আস্তাদি ফেন্সি বজা হে হয় আপোনাৰ এফালে ব্ৰহ্মপুত্ৰখন গৈছে এনেকে ধৰণে সত ৰব ব্ৰহ্মপুত্ৰ কাহলৈ গৈছো কেনেকুৱা ফিল এটা হয় পুৰা কুলি সলি এখন ব্ৰহ্মপুত্ৰখন মানে ঢাকি ৰাখিছে না ৱাও নাইস লেটছ গো ব্ৰহ্মপুত্ৰ পাৰত আছো এতিয়া প্ৰায় এইফালে একদম ৰিজৰ্ট চিজৰ্ট ধেৰ বনাইছে দেই বাপৰে বা প্ৰথমবাৰ আহিছোঁ এইটো চাইডত না বহুত আচ্ছা লাগা
মই ক্যামেরাটো উল্টা পল্টা কৈ দিব লাগিয়া হৈছে নহয় আমাৰ অন্তৰ নহয় জাগাছো টিকেট আছে চাগে দেই আৰু টিকেট চিকেট মানে কটা নাই বৰ্তমানলৈকে সেইফালে সোমাম আৰু কি নোপালে এইটো চাৰি কিবা ফেষ্টিভেল হৈ আছে চিলা কিবা জেছাছ কাইট ফেষ্টিভেল হৈ আছে আৰু এনেকুৱা আৰু ব্ৰহ্মপুত্ৰ ওচৰ পৰা আহোগৈ ন তেতিয়া ভাল লাগিব একচুৱেলি কি জানে এই এই বালিটো দেখিলে আমাৰ চিকাৰীঘাটলৈ মনত পৰে না কিন্তু ইয়াত একচুৱেলি চিকাৰীঘাট আৰু ইয়াৰ মাজত বহুত বেছি পাৰ্থক্য ন কাৰণ এই বস্তুটো এনেকুৱা ধৰণৰ ইয়াত যিমানখিনি ধৰি লওক মেলা কিবা কিবি বহুত হয় মানে ইত্যাদি চাব দেই দেখাম এটা 360 ভিউ এইয়া Yes, man. Baruah. ভাৰত কে G20 হেৰি ইণ্ডিয়া এনেকৈ আহি চিধা ব্ৰহ্মপুত্ৰৰ পাৰ এইটো চাইডে পিকনিক চিকনিক খাই খালি মানুহে বহুত বেয়াকৈ ধৰিছে দেই চিধা চিধি ইয়াৰ ভিতৰত সোমাই আহিছোঁ দেই একদম ব্ৰহ্মপুত্ৰ পৰা পাৰত একদম কি আপোনালোকক বুজাম আৰু দেই বেলেগ এটা অনুভৱ ব্ৰহ্মপুত্ৰ পাৰ আৰু ইয়াত মানে কিবা মহোৎসৱ চহোৎসৱ হয় ন তেনেকুৱা ধৰণৰ হয় আৰু এইটো চাইডে আছে নাও চব এইখন এখন গ'ল নে এখন গ'লেই যাম এইফালে যাবলৈ নিদিয়ে নেকি আগলৈ চাগে যাবলৈ মানে যাব চাগে দিব নাও হেৰি কৰা নাই নহয় আৰে নাও এখন যাব চাগে অলমেটি ইয়াতকৈ ব্ৰহ্মপুত্ৰ কাৰ্নিভেল 2020 উপলক্ষে দিছে এইখন ফ্লেগ শ্লেগ গোটেই লাগি আছে ও নেক্সট লেভেল ইয়াত মানে এই নাও চাওবিলাকত কিমান কি সেইবিলাক এনাউন্স কৰে ন কিছুমানৰ সেইবিলাক নাই বাৰু ইয়াত অলপ ভিৰ ভাড়াটো বেছি নহয় সেইকাৰণে এনাউন্স কৰিব লাগে নাও ধেই আৰু এইখন গ'ল যাব ষ্টাৰ্ট দিছে বাকী চোৱাৰ পৰা বাই বাই দিলোঁ বাকী এচুৱাৰ পৰা বাদ দিলোঁ আপোনালোকৰ ব্ৰহ্মপুত্ৰ কাষৰটো কেনেকুৱা হয় মানে দেখাবলৈ চেষ্টা কৰিলোঁ যেনেকৈ নাও চাও গৈ আছে আৰু পাৰ হ'বলৈ একচাম মনটো আছিলে কিন্তু আজি নহওঁ বেলেগ দিনা হ'ম হৈ মেলি দেখাম যি পাম লেটছ গো দেন উইল বি নেক্সট আৰু পইণ্ট কি কি আছে দেখাম আৰু অকণমান গুৱাহাটীখনহে আৰু চবেইটো দেখায় নহয় জানো তথাপিও আৰু